দাড়ি চুলিখিনি কাটি লওঁ নেকি? আজি অলপ বেছিয়ে লম্বা হৈছে। চিলিকটা যা। চুলি কাটিব যাব লৈছোঁ। এতিয়া হেলমেটটো মই পিন্ধি লৈছোঁ, এতিয়া হেলমেট, কাৰণ বাইক চলালে সদায় হেলমেট পৰিধান কৰিব লাগে ফৰ ছেফটি, নিজৰ ছেফটিৰ কাৰণে আৰু। কাৰণ যদি মূৰটোৱে নাথাকে আৰু তাতে হেয়াৰ ষ্টাইল দি কিলা আৰু। এইটো হেলমেট ভেগাৰ হয়, ভেগা এমেজনৰ পৰা মই পাৰ্চেজ কৰিছিলোঁ। ভাল হয়, কোৱালিটি বহুত ভাল আৰু লাইট ৱেইট, বিৰাট কমফৰ্টেবল হয়। ঠিক আছে, এতিয়া যাওঁ সঞ্জয়ৰ ওচৰলৈ, মাই বাৰ্বাৰ। আপুনি পাই গল ন, এতিয়া গুমচেৰাত নালাগে দিব। কত আছে বাবা? ক'ত বাবা? তো নাজানো, খবৰ চবৰ নাই লোৱা নি? মই খবৰ নাই। চেহেৰাটো নিদিলে কেনেকৈ হ'ব? তোমাক মই গুৱাহাটীৰ ভিতৰত ৱৰ্ল্ড ফেমাছ বনাই আছো। গাৰ্লফ্ৰেণ্ডটো পাক্কা পালো হয়, এইয়া দেখিছে ফোন আহিলে, নিদোতে ফোন আহিলে, দিয়াৰ পিছত কি হ'ব? এইখিনি এইখিনি বেছি বেছি পাতল কৰি দিবা, হা অকণমান ৰাখিবা, এইখিনি অকণমান ৰাখিবা। আৰু এইটোতো জানাই আৰু, সেই বস্তুটো যে ধুমা হৈ যাব যে। আৰু চুলিটো বাৰু পিছত কম, এতিয়া চুলি কাটিম ফাৰ্ষ্ট। অলপ চুলি কাটিবা ন, চুলিখিনিতো জানাই, এই যোৱাবাৰ যিটো কৰিছিলা এইটো ষ্টেপটোৱে দিছিলা, ভাল লাগিছিলে। অ ৰ'বা না, শুনা, মোৰ জমনি কথা কি, যোৱাবাৰ ইয়াতে আছোন, আমাৰ কাৰ্ডটো লগাই লওঁ, হ'ব দিব ল'বা। হা হা, ওচৰত আহে, কথা এটা কৈছোঁ। যোৱাবাৰ সেই দাদীখিনি যে, যোৱাবাৰ সেই ৰাতি শ্বিলঙত গৈছিলোঁ লগৰ কেইটামান লগত, গাড়ী লোৱাৰ পিছত এই তোমাৰ এই যোৰাওতে এইখিনি ধাবা এখন সোমালোঁ কিবা ল'ব কাৰণে, তাতে কেইটামান ল'ৰা বহি আছিলে, হা মোক মাতিলে, এক্সকিউজ মি বুলি ক'লে, মাতিলে, মাতি পিনে হিন্দী ভাষী, হিন্দীতে কৈছে, ভয়া আপনি দাড়ি আছি লাগে বলে, মানে কাটিংটো বোলে বিৰাট ভাল লাগিছে, হয় নেকি? অঁ, থেংক ইউ থেংক ইউ, বহুত চশমাটো ষ্টেপটো, হা ভিডিঅ' কৰি আছে, খতৰনাক বস্তু আছে, লাইভ, হা লাইভ দিব নেকি? লাইভ নিদিব, কাঠটো চাই আছে, চাই আছে, মই ঠিকি আছে তাৰমানে, তা মই লাইভ দিম ৰ, দিন কাটি কাটি শুনি শুনা, বুজিছে, লাইভটো তাজি ধুনীয়া আৰু দি দিম আৰু।
হাজার লাগে না চলো দাদিখিনি চুলি করে বাড়ি ছিল ভরপুর বাড়ি ছিল ভরপুর খেতে লুকায় বস্তু এটা চুলি যদি বেশি কাঠাই যায় দাগ মিলাব ললে আবার ওপরলকে যাব লাগে কেসটো কম বেছে না বুঝি নাপায় না কেসটো যাও পারো যাও পারো ধুনীয়াকে চাই পিনে হাইডেশন কেমেরা পিনে